ভয়ংকৰ ঘটনা সংঘটিত হৈছে সোনাপুৰ বৰবিলা অঞ্চলত। আসলে ভূমিকেন্দ্রিক বিবাদলৈ উত্তপ্ত পরিস্থিতি বিরাজ কৰিছে, আনকি আৰক্ষীক প্রহার কৰিছে, আৰক্ষী গাড়ি ভাঙি চূর্ণ বিচূর্ণ কৰিছে। একাংশ উত্তেজিত লোকে আৰু একাংশ হিন্দি ভাষী লোকে আসলে এইদরে আসলে পানির মাজৰ পৰা নাও লৈ আহি আসলে তেওঁলোকে এই স্থানত দুর্বৃত্তর দরে আক্রমণ কৰিছে, যিসমূহ লাঠি জোং কেইবাটাও লাঠি জোং আসলে তেওঁলোকে এই মুহূর্তে আৰক্ষী উদ্ধার কৰিছে। আমি দৃশ্য দেখুৱাবলৈ অনুরোধ জনাইছো, সকলো আৰক্ষী হাতত লাঠি আছে, মই অলপমান আপোনাৰ এইটো দেখুৱাবলৈ অনুরোধ জনাইছো। এডাল কি হয় দাদা আসলে? হয় এইটো নামটো তো মোৰ সৈতে নাজানো, কিন্তু বনাই আনিছে কিবা হৈছে, পাহাৰ মাজত লগাই আনিছে আৰু লাঠি বহুত আনিছে। ইয়াতে মোটামুটি 30-40টা লাঠি ইয়াতে পালো, আহি কিনে আৰু এডাল পালো। জুমটো কি কাম মানুহ মাৰিব আছে, কিবা প্লেনিং আছিল, এনেকা মাৰা প্লেনিং আছিল। হয়তো কিমান লাঠি পাইছে আপোনালোকে? না লাঠি ইয়াতে আমি 50-60টা লাঠি পালো। 50-60টা লাঠি পালো ইয়াতে। মানুহ কিমান আছিল ইয়াতে? মানুহ ইয়াতে দুটা পাৰ্টি মিলি 100 ওপৰত হ'ব মানুহ ইয়াতে। মই দৃশ্য দেখুৱাই আছো, এইবোৰে আচলতে যি পথ আছে পথৰ কাষত প্ৰতিটো আচলতে স্থানতে আচলতে লাঠি জেং আচলতে লৈ তেওঁলোকে আক্ৰমণ কৰিবলৈ আহিছে। আনকি সাংবাদিকৰ গাড়ীটো আক্ৰমণ কৰিছে, আৰক্ষীৰ গাড়ীটো আক্ৰমণ কৰিছে। কি এক ভয়াৱহ পৰিস্থিতি যেন উদ্ভৱ হৈছে এই স্থানত, আৰু এই কথা আচলতে চকুৰে নেদেখিলে বৰ্ণনা কৰিব নোৱাৰি। যথেষ্ট লোক সমবেত হৈছে, আমি আৰক্ষী দেখুৱাই আছো, এইসকল আৰক্ষী এই মুহূৰ্তত সষ্টম হৈ আছে, যথেষ্ট আৰক্ষী লোক এই মুহূৰ্তত মোতায়েন কৰা হৈছে। কিন্তু আনফালে যিসকল লোক আছে তেওঁলোকে এই স্থানৰ পৰা এই মুহূৰ্তলৈকে আঁতৰি যোৱা নাই। যথেষ্ট এক আচলতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে, আৰু এই ভূমিকেন্দ্ৰিক বিবাদলৈ আচলতে এই ঘটনা সংঘটিছে। একাংশ আচলতে হিন্দু বঙালী লোকে তেওঁলোকে আচলতে তেওঁলোক আৰু হিন্দু বঙালী লোক আৰু জনজাতীয় লোকৰ মাজত আচলতে সংঘৰ্ষ হৈছিল, আৰু ভূমিকেন্দ্ৰিক বিবাদলৈ সংঘৰ্ষ লৈছিল, আৰু এই সংঘৰ্ষ আচলতে ভয়ংকৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে। এইসকল আৰক্ষী আছে, আৰক্ষীজন মানে কিমান ডালমান লাঠি পালে এতিয়ালৈকে? ক'ব গ'লে এতিয়া এশমান যথেষ্ট লোক সমবেত হৈছিল আৰু আচলতে হত্যা কৰিবলৈ ব্যৱহাৰ কৰিছিল লাঠি জোঙকে লৈ বিভিন্ন ধৰণৰ সঁজুলি হাতেৰে নিৰ্মাণ কৰি লৈ আহিছিল। এইদৰে এক উত্তাপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সোনাপুৰৰ বৰবিলা অঞ্চলত।